তেজপুর চহৰৰ মাজমজিয়াত লহকৰ উদ্যোগ প্ৰাইভেট লিমিটেডে আগবঢ়াইছে এক ভিন্ন ৰুচিৰ খাদ্য সমাহাৰৰে সমৃদ্ধ ভেজি ফুড। চাইনিজ ভিলা আৰু চাট হাউচ। ভেজি ফুড য'ত আছে সাউথ ইণ্ডিয়ান খাদ্যৰ এক অপূৰ্ব নিদৰ্শন। চাইনিজ ভিলা বিভিন্ন জুতিৰ বিদেশী খাদ্যৰ সমাহাৰ আৰু চাট হাউচ বিভিন্ন তৎকালীনভাৱে তৈয়াৰী ফাষ্টফুড উপভোগ কৰক মুকলি পৰিৱেশৰ মাজত। এই সকলোবোৰ তৈয়াৰ কৰা হৈছে বিজ্ঞানসন্মতভাৱে এক পৰিষ্কাৰ পৰিৱেশৰ মাজত। চাইনিজ ভিলা আৰু চাট হাউচৰ বাবে লিফ্টৰ ব্যৱস্থা আছে।